মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আপোনালোকৰ কম্পিটিটিভ এক্সামৰ বাবে 20টা আসাম জিকে আলোচনা কৰা হ'ব। আজি যিবোৰ কুৱেশ্যন আনচাৰ আলোচনা কৰা হ'ব, এই গোটেইবোৰ কুৱেশ্যন আনচাৰ আসাম ইয়েৰবুক নামৰ কিতাপখনৰ পৰা লোৱা হৈছে। এটা বলক আমি ভিডিঅ' আৰম্ভ কৰোঁ। কুৱেশ্যন নম্বৰ 1, অসমৰ ৰাজধানীৰ নাম কি? উত্তর দিসপুর। দিসপুর হৈছে অসমৰ ৰাজধানী। নেক্সট কুৱেশ্যন, প্ৰথম অসমীয়া অনাতাঁৰ নাটকখনৰ নাম কি? অপশ্যন এ পনকৌৰী, অপশ্যন বি সুৰভি, অপশ্যন চি বনফুল, অপশ্যন ডি বিনবৰাগী। অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ, বিনবৰাগী। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথম ৰাষ্ট্ৰপতিকণ? অপশ্যন এ বিষ্ণুৰাম মেধি, অপশ্যন বি দেৱকান্ত বৰুৱা, অপশ্যন চি ফখৰুদ্দিন আলী আহমেদ, অপশ্যন ডি ৰাজেন্দ্ৰ প্ৰসাদ। অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, ফখৰুদ্দিন আলী আহমেদ। কুৱেশ্যন নম্বৰ 4, অসমৰ একমাত্ৰ সৈনিক স্কুলখন ক'ত অৱস্থিত? অপশ্যন এ ধুবুৰী, অপশ্যন বি গোৱালপাৰা, অপশ্যন চি বৰপেটা, অপশ্যন ডি নলবাৰী। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, গোৱালপাৰা। কুৱেশ্যন নম্বৰ 5, প্ৰথম অসমীয়া বাৰ্তালোচনী কোনখন? অপশ্যন এ প্ৰতিদিন, অপশ্যন বি দৈনিক অসম, অপশ্যন চি অৰুণোদয়, অপশ্যন ডি জনমভূমি। অপশ্যন সি ইজ দ্য কারেক্ট অ্যান্সার, অরুণোদয়। কুৱেশ্যন নম্বর 6, ফাঙনি কর বলে কাক কোয়া হয়? অপশ্যন এ আনন্দরাম আগরওয়ালা, অপশ্যন বি যতীন্দ্রনাথ দোয়ারা, অপশ্যন সি রঘুনাথ চৌধুরী, অপশ্যন ডি এটাও নহয়। অপশ্যন এ ইজ দ্য কারেক্ট অ্যান্সার, আনন্দরাম আগরওয়ালা। কুৱেশ্যন নম্বর 7, নামঘোষাৰ ৰচক কোন? অপশ্যন এ শংকৰদেৱ, অপশ্যন বি মাধৱদেৱ, অপশ্যন চি ভট্টদেৱ, অপশ্যন ডি লক্ষ্মীনাথ বেজবৰুৱা। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, মাধৱদেৱ। কুৱেশ্যন নম্বৰ 8, অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভাপতি কোন? অপশ্যন এ নলিনীবালা দেৱী, অপশ্যন বি সৰোজনী নাইডু, অপশ্যন চি চৈয়দা আনোৱাৰা তাইমুৰ, অপশ্যন ডি এটাও নহয়। অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ, নলিনীবালা দেৱী। কুৱেশ্যন নম্বৰ 9, অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিল? অপশ্যন এ শৰৎচন্দ্ৰ গোস্বামী, অপশ্যন বি নলিনীবালা দেৱী, অপশ্যন চি পদ্মনাথ গোহাঁই বৰুৱা, অপশ্যন ডি মামণি ৰয়চম গোস্বামী। অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, পদ্মনাথ গোহাঁই বৰুৱা। কুৱেশ্যন নম্বৰ 10, প্ৰথম অসমীয়া চুটিগল্পৰ জনক কোন? অপশ্যন এ ভট্টদেৱ, অপশ্যন বি যতীন্দ্ৰনাথ দোৱৰা, অপশ্যন চি লক্ষ্মীনাথ বেজবৰুৱা, অপশ্যন ডি আত্মাৰাম শৰ্মা। অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, লক্ষ্মীনাথ বেজবৰুৱা। কুৱেশ্যন নম্বৰ 11, প্ৰথম অসমীয়া কথা কবিতাৰ ৰচক কোন? অপশ্যন এ লক্ষ্মীনাথ বেজবৰুৱা, অপশ্যন বি হেমচন্দ্ৰ গোস্বামী, অপশ্যন চি আত্মাৰাম শৰ্মা, অপশ্যন ডি যতীন্দ্ৰনাথ দোৱৰা। দ্য অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ। কুৱেশ্যন নম্বৰ 12, প্ৰথম অসমীয়া চুটিগল্পৰ জনক কোন? অপশ্যন এ লক্ষ্মীনাথ বেজবৰুৱা, অপশ্যন বি হেমচন্দ্ৰ গোস্বামী, অপশ্যন চি আত্মাৰাম শৰ্মা, অপশ্যন ডি চন্দ্ৰ কুমাৰ আগৰৱালা। অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ, লক্ষ্মীনাথ বেজবৰুৱা। কুৱেশ্যন নম্বৰ 13, প্ৰথম অসম সাহিত্য সভাৰ সভাপতি কোন আছিল? চৰি, এইটো কুৱেশ্যন আকৌ ৰিপিট হৈছে। অপশ্যন এ দিয়া আছে, অপশ্যন ডি বিটো শুদ্ধ উত্তৰ হয়। অপশ্যন 14, প্ৰথম অসমীয়া সভাপতিখনৰ নাম কি? অপশ্যন এ হেমকক, অপশ্যন বি বহল ব্যাকৰণ, অপশ্যন চি ধৰ্মপুস্তক, অপশ্যন ডি মৃত্যুঞ্জয়। অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, ধৰ্মপুস্তক।
Question number 15. Pratham Okhomeya Golpo Hongkolon Hurovir Rasok Kon. Answer Lokhminath Besbarua. Question number 16. Bharatar Pratham Mohila Rashtrapati Kon. Option A. Indira Gandhi. Option B. Pratibha Devi Singh Patil. Option D. Soheda Anwara Taimur. Option D. Nolinibala Devi. Option B is the correct answer, Pratibha Devi Singh Patil. Question number 17. Pratham Okhomeya Bolshobir Namki. Option A Joymuti. Option B Indramaluti. Option C Ranga Polish. Option D Atau Nohoy. The option A is the correct answer, Joymuti. Question number 18. Shri Shuja Pahar Kon Jilat Ase. Option A Dorong, Option B Dhuburi, Option C Borbeta, Option D Gualpara. Option D is the correct answer, Gualpara. Question number 19. Kotha Kobitar Rasak Kon. Option A Bhattadev, Option B Hongkardev, Option C Chandrakumar Agarwala, Option D Lokhminath Besbarua. Option A is the correct answer, Bhattadev. Question number 20. Jatindranath Dwarai kon kon kobita puthir babe Haitya Academy bota laugh korisil. Option A Bonful, Option B Binboragi, Option C Pratima, Option D Atau Nohoy. The option A is the correct answer, Bonful.